Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি এটি গ্ৰেড 3ৰ এডভান্সমেন্ট পাবলিশ হৈছে যেটো 211 অৰ্থাৎ 211টা পোষ্টৰ এগেইনষ্টত বিজ্ঞাপন ইতিমধ্যে পাবলিশ কৰা হৈছে তো এই বিজ্ঞাপন আসলতে কোনটো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আৰু কি পোষ্টৰ বাবে পাবলিশ কৰা হৈছে ডিটেইলছ এটো ভিডিঅট আলোচনা কৰিম প্ৰথম পাহেকলৈ ভিডিঅটো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় সাবস্ক্রাইব কৰি ৰাখিব কাষত থকা বেল আইকনটো অলপ সময়ত ৰাখি দিব কাৰণ শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয় তো আহক মূল কথালৈ আগবাঢ়ি যাওঁ বল ইয়াতে চাব আপোনালোকে ৰিক্ৰুইটমেণ্ট ফৰ 211 পোষ্ট অফ কনষ্টেবল গ্ৰেড 3 আণ্ডাৰ ডিৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড আসাম তাৰমানে আপোনাৰ ডিফেন্সৰ ফালৰ পৰা মানে ৰিক্ৰুইটমেণ্টটো পাব্লিছ কৰা হৈছে পুলিচ কনষ্টেবলৰ বাবে যিটো ডিৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড এইটো বিভাগৰ পৰা পাব্লিছ কৰা হৈছে ইয়াতে আপোনাৰ 211টা পোষ্ট আছে সৰ্বমুঠ আৰু ইয়াৰ চেলাৰীৰ যিটো ছিষ্টেম দিয়া হৈছে পে'মেণ্ট হ'ব 2 আৰু ইয়াত পে' স্কেল আছে 14,000ৰ পৰা 60,500 লগতে গ্ৰেড পে' আছে 5,600 তো আবেদন কৰিব লাগিব আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব ইয়াতে ৱেবছাইটটো আমি দেখুৱাই আছোঁ www.slprbassam.in ৱেবছাইট যোগে আপোনালোকে আবেদন কৰিব পাৰিব আবেদন ষ্টাৰ্ট হ'ব আপোনাৰ 7 জানুৱাৰী 2023ৰ পৰা অন্তিম দিন হ'ল 5 ফেব্ৰুৱাৰী 2023 তো পোষ্টৰ ডিটেইলছ হ'ল ইয়াত আনৰিজাৰ্ভত 49 আছে OBC MOBC 8টা আছে HC 4টা STPSA 6টা STH আছে 110টা EWS 34 সকলোখিনি মিলাই পেলাই হৈছে 211 এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে মানে নেচনেলিটি হ'ব লাগিব আপুনি এজন ভাৰতীয় নাগৰিক হ'ব লাগিব লগতে অসমৰ পাৰ্মানেণ্ট এজন ব্যক্তি হ'ব লাগিব লগতে দিয়া হৈছে যে আপোনাৰ নামটো লোকেল এমপ্লয়মেণ্ট এক্সেঞ্চত নামটো ৰেজিষ্ট্ৰেশ্যন থকা হ'ব লাগিব আৰু লগতে আপুনি আপোনাৰ যিটো লেংগুৱেজ যিটো ষ্টেট লেংগুৱেজ ইয়াতে চাব চি নম্বৰত কেণ্ডিডেট মাষ্ট স্পীক এছামিজ অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি ষ্টেট লেংগুৱেজ যিকোনো এটা ষ্টেট লেংগুৱেজ নাইবা অসমৰ অসমীয়া ভাষাটো সলসলীয়াকৈ আপুনি ক'ব পৰা হ'ব লাগিব ইয়াত এজ লিমিট দিয়া হৈছে যে 18ৰ পৰা 6 বছৰলৈকে যিটো 1/7/2022 তাৰিখৰ ভিতৰত হ'ব লাগিব মানে আপোনাৰ জন্মৰ তাৰিখটো হ'ব লাগিব 1/7/2004ৰ পৰা ষ্টাৰ্ট কৰি 1/7/1982 এই সময়খিনিৰ ভিতৰত জন্ম গ্ৰহণ কৰা ব্যক্তি হ'ব লাগিব এজ ৰিলেক্সেশ্যন দিয়া আছে 5 ইয়াৰ্ছ দিয়া আছে HC ST P আৰু STHৰ বাবে আৰু 3 ইয়াৰ্ছ দিয়া আছে OBC MOBC আৰু বাকীখিনি আপোনাৰ চৰকাৰী যিখিনি গাইডলাইন আছে সেই গাইডলাইন মতে আপোনাক দিয়া হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি HS LC অৰ্থাৎ মেট্ৰিক নাইবা ইকুইভেলেণ্ট যিকোনো ৰিকগনাইজ বৰ্ডৰ পৰা বা কাউন্সিলৰ পৰা আপুনি পাছ হ'ব লাগিব আৰু আদাৰ্ছ কোৱালিফিকেশ্যন হ'ব লাগিব আপোনাৰ NCC A চাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে আপোনাৰ ফিজিকেল ষ্টেণ্ডাৰ্ড ইয়াত উল্লেখ কৰা হৈছে সবিশেষ আমি আলোচনা নকৰোঁ সবিশেষ যদি আপুনি জানিব বিচাৰে তেনেহ'লে আমাৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতে টেলিগ্ৰাম চেনেলৰ লিংক দিয়া থাকিব তাতে আমি এডভাৰ্টাইজমেণ্টৰ PDFটো দি দিম তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব আপোনালোকে কেনেকৈ এপ্লিকেশ্যন কৰিব ইয়াত ডিটেইলছত দিয়া হৈছে ফটোৰ চাইজ কি হ'ব লাগিব আপোনাৰ ধৰক ছিগনেচাৰৰ চাইজ বা ছিগনেচাৰৰ কি কি লাগিব ডকুমেণ্টছ আপোনাৰ কি কি লাগিব ইয়াতে চাব নাম্বাৰ 1ত কেণ্ডিডেট অফ প্ৰুফ অফ এজ প্ৰুফ হিচাপে আপুনি এডমিট কাৰ্ড বা চাৰ্টিফিকেট অফ HS LC অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যনৰ ডকুমেণ্টছ আপুনি দিব লাগিব পাছ চাৰ্টিফিকেট অফ HS LC অৰ্থাৎ মেট্ৰিকৰ পাছ চাৰ্টিফিকেট আৰু ইকুইভেলেণ্ট যদি হয় আপুনি সেইটো দিব লাগিব মাৰ্কশ্বিট লাগিব আপোনাৰ HS LC অৰ্থাৎ মেট্ৰিকৰ আৰু যদি আপুনি হোমগাৰ্ড ট্ৰেইনিং কৰিছিলে বা NCCA কৰিছিলে তেনেহ'লে এই দুটাৰ যিকোনো এটা চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড থাকিব লাগিব চাৰ্টিফিকেট অফ কাষ্ট ফ্ৰম কমপ্লিট অথৰিটি আপুনি কাষ্ট চাৰ্টিফিকেট যদি আপুনি ৰিজাৰ্ভ কেটাগৰি হয় তেনেহ'লে কাষ্ট চাৰ্টিফিকেটো আপুনি ইছ্যু কৰিব লাগিব তো বন্ধুসকল এইখিনি আছিল এইটো ডিটেইলছ তো কথাটো হ'ল যে আপুনি যেতিয়া আপোনাৰ ফিজিকেল বা আপোনাৰ যিটো ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব বা ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব তাতে আপুনি আপোনাৰ ডকুমেণ্টছখিনিৰ প্ৰতিটোৰে অৰিজিনেল কপি লগতে
সেলফ এটেস্টেড করা ফটোষ্টেট কপি আপনি লগত লৈ যাব লাগিব। তোমাদকল আজির ভিডিওটোৰ জৰিয়তে আপোনালোকক এই ইনফৰমেশ্যনখিনি জনোৱাৰ চেষ্টা কৰা হ'ল। ভাল পালে নিশ্চয়তে লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব, আৰু যদি কিবা জানিবলগীয়া বিষয় থাকে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।